নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক মোর চ্যানেললৈ স্বাগতম জানাইছো। বন্ধু বান্ধবী সকল, আজি 2 এপ্রিল মহানবরাত্রি, নিজৰ ভিতৰৰ শক্তি সমূহক জগাই তুলক এই উপায় দ্বারা, যি বিচাৰে সেই লাভ কৰিব পাৰিব। তাৰ এই দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, সমগ্ৰ পৃথিৱীতেই পৰমাত্মাক পুৰুষ ৰূপত পূজা কৰা হয়, কিন্তু পৃথিৱীৰ এনেকুৱা এখন দেশ আছে য'ত ঈশ্বৰক স্ত্ৰী ৰূপত পূজা কৰা হয়। ইয়াৰ পৰাই দুৰ্গাৰ ধাৰণা জড়িত হৈ আছে। দুৰ্গ শব্দৰ অৰ্থ হ'ল কৃপা। এই সংসাৰ ৰূপী দুৰ্গক যিয়েই বনাইছে, চলাই আছে, নষ্ট কৰি আছে, সেই শক্তিৰ নাম হ'ল দুৰ্গা। দুৰ্গাৰ দুটা ৰূপ, এটা আকাৰযুক্ত আৰু আনটো নিৰাকাৰ। যেতিয়া এই স্থূল শৰীৰটো উৎপন্ন হৈছিল, মন আৰু বুদ্ধি যেতিয়া তাত ক্ৰিয়ামান হ'ল, তেতিয়াই মই হয় বুলি অনুভৱ হ'ল। যি চেতনাত মই হয় বুলি অনুভৱ হ'ল, সেই চেতনাৰ বিষয়ে আপোনালোকে একো নাজানে। সেই চেতনাৰ পৰম ৰূপ হ'ল যাক আমি পৰম চেতনা বুলি কওঁ, আৰু সেয়াই হ'ল দুৰ্গা। এইদৰে দুৰ্গা এই শৰীৰত, এই মনত বনৌষধিটো আছে। সম্পূৰ্ণ অন্তৰিক্ষতেই দুৰ্গা বিৰাজমান। কিন্তু যিয়ে এইটো কথা নাজানে, তেওঁলোকে ভাবে দুৰ্গা কেৱল 8খন হাতৰ সিংহত উঠি যাত্ৰা কৰে, যিয়েই শৃংগাৰ কৰে তাকেই দুৰ্গা বুলি কোৱা হয়। পৌৰাণিক কাহিনীৰ অনুসৰি মহিষাসুৰ ৰাক্ষসে বহুত তপস্যা কৰি বৰদান লাভ কৰিছিল। তেওঁৰ ওপৰত বৰদান আছিল যে তেওঁ কোনো দেৱতা বা ৰাক্ষসে মাৰিব নোৱাৰে। সেইকাৰণে তেওঁ সকলোকেই অশান্তি কৰিছিল আৰু সকলোতেই উৎপাত কৰি ফুৰিছিল। উপায় নাপায় দেৱতাসকলে ভগৱান শিৱক পূজা কৰিলে ৰাক্ষসটোৰ পৰা বচাবলৈ। তেতিয়া তেওঁ ক'লে যে দেৱীয়ে ৰাক্ষসটোক একমাত্ৰ উপায়। সকলোৱে মিলি দেৱীৰ উপাসনা কৰিলে তাৰপিছত এটা শক্তিৰ উৎপন্ন হ'ল যাৰ শৰীৰটো স্থিৰ আছিল, 8খন হাত আছিল। 8খন হাতৰ অৰ্থ যাৰ 8ও দিশ শক্তি চলে, সেয়াই হ'ল দুৰ্গা। সেই 8খন হাতত 8খন অস্ত্ৰ দেখিবলৈ পোৱা যায়। এই অস্ত্ৰবোৰ তেওঁক দেৱতাসকলে দিছিল। ভগৱান ব্ৰহ্মাই তেওঁক কমল দিছিল, কমল আনন্দৰ চিন। শিৱই ত্ৰিশূল দিলে, ইন্দ্ৰই বৰ্জ্য দিলে, ভগৱান বিষ্ণুৱে নিজৰ শংখ দিলে, শংখ জ্ঞানৰ চিন। কোনোবাই তৰোৱাল দিলে আৰু কোনোবাই ধনু, সিংহ বাহন হিচাপে দিলে, সুন্দৰ ৰূপ দিলে। ৰাক্ষসক মাৰিবলৈ ৰুদ্ৰ ৰূপ লাগে। যেতিয়া দেৱীয়ে ৰুদ্ৰ ৰূপ ধাৰণ কৰে, তেতিয়া তেওঁক কালী বুলি কোৱা হয়। যেতিয়া দেৱীয়ে আশীৰ্বাদ দিয়ে, তেতিয়া তেওঁৰ নাম মঙ্গলা হৈ পৰে। যেতিয়া নিজৰ পৰা সকলো উৎপন্ন হয়, তেতিয়া তেওঁৰ নাম কুষ্মাণ্ডা হৈ পৰে। কাৰ্তিকক জন্ম দিয়াৰ বাবে তেওঁৰ নাম স্কন্দ মাতা হ'ল। যেতিয়া দেৱীয়ে মহিষাসুৰক বধ কৰিলে, তেতিয়া তেওঁ ৰুদ্ৰ ৰূপ দেখি দেৱতাসকলে তেওঁক প্ৰাৰ্থনা কৰিলে, দেৱী এতিয়া শান্ত হওক। তেওঁ শান্ত হ'ল, তেওঁৰ নাম কাত্যায়নী হ'ল। এইটো পৌৰাণিক কথা, বাস্তৱত এজন সাধকৰ জীৱনৰ কাহিনী। যদি আপুনি শক্তি বেয়া উপয়োগ কৰে, তেতিয়া আপুনিও এটা ৰাক্ষস হৈ পৰে। ধন এক শক্তি, সেইকাৰণে ধনী লোকসকল বেয়া হৈ পৰে, তেওঁলোকৰ অহংকাৰ বাঢ়ি যায়। শৰীৰ বডু এটা শক্তি, যাৰ ওচৰত পইচা নাই, তেওঁলোকে মারপিট কৰি নিজৰ বিস্তাৰ সাধন কৰিব বিচাৰে। বিদ্যাও এক শক্তি, যিয়েই বহুত পঢ়া শুনা কৰে তাৰো কেতিয়াবা মগজু বেয়া হৈ যায়। অভিমান মানে ৰাক্ষস, লাগিলে আপুনি
বহুত ধুনীয়া হোক কিন্তু নিজৰ স্বভাৱৰ ফলত ৰাক্ষস হৈ পৰিব পাৰে। অভিমান, ইচ্ছা, কোট আদিয়ে মানুহক ৰাক্ষস বনাই দিয়ে। এতিয়া জানো আহক মহিষাসুৰ কোন আছিল। মানুহৰ অৱচেতন মনেই হ'ল মহিষাসুৰ। এই অৱচেতন মনৰ ফলতেই পাপ পুণ্য হয়। মহিষ মানে ভয়, সেইটো অসুৰ যি মহিষৰ দৰে দেখিবলৈ। অজ্ঞানতা কলা ৰঙৰ প্ৰতীক, জ্ঞান শ্ৰেষ্ঠ আৰু উজ্জ্বলতাৰ প্ৰতীক। অজ্ঞানতা আমাৰ আসক্তি পাপ, এইবোৰ মহিষাসুৰ। আমাক দোষ কোনে দিয়ে? আমাৰ ভয়ে দিয়ে। আমাৰ বাসনাই আমাক দোষ দিয়ে। ইয়াৰ নাশ কেনেকৈ হ'ব? সেইকাৰণে দেৱীক উৎপন্ন কৰিব লগা হ'ল। এই দেৱীকেই তন্ত্ৰ কুণ্ডলী বুলি কোৱা হয়। সেইটো শক্তি যাৰ দ্বাৰা আপোনালোকে অৱচেতন মনত থকা এই মহিষাসুৰ নামৰ ৰাক্ষসটোক হত্যা কৰিব পাৰে, তাক সৃষ্টি কৰিব লাগিব। সকলোৱে এই দেৱীক নিজৰ ভিতৰতেই জাগ্ৰত কৰিব লাগিব। দেৱীক জাগ্ৰত কৰিবলৈ অনুশীলন কৰিব লাগিব। যেতিয়া তেওঁ সাংসাৰিক হয় তাৰ পিছত আপোনাৰ এই অৱচেতন মনত থকা অন্ধকাৰ আৰু ভয়ৰূপী মহিষাসুৰক হত্যা কৰে। এই মুহূৰ্তত নিষ্ক্ৰিয় হৈ থকা শক্তি আমাৰ পৰা আঁতৰত আছে। যেতিয়া সেই শক্তি জাগ্ৰত হয় তেতিয়া চক্ৰৰ প্ৰৱেশ হয়। যিজন ব্যক্তিৰ স্বাধীন স্থানত চক্ৰ খোল খাই যায় তেনেকুৱা ব্যক্তিক কেতিয়াও কাম বাসনাই স্পৰ্শ কৰিব নোৱাৰে। যদি তেওঁ আঘাতপ্ৰাপ্ত হয় ইমান মৰম জাগ্ৰত হ'ব যে হিংসাত্মক ব্যক্তিজনেও তেওঁৰ স্পৰ্শলৈ অহাৰ সময়ত অহিংসাত্মক হ'বলৈ আৰম্ভ কৰিব। যদি বিশুদ্ধি চক্ৰ জাগ্ৰত হয় তেতিয়া বাণীত সিদ্ধি লাভ কৰিব। যেতিয়া আদেশৰ চক্ৰটো জাগ্ৰত হয় তেতিয়া সকলো জ্ঞানৰ দুৱাৰ মুকলি হৈ পৰে। তেওঁ পণ্ডিত হৈ পৰে, কুণ্ডলনী জাগ্ৰত হৈ উঠিল আৰু আপুনি শিৱৰূপ চেতনক লগ পালে। তেতিয়া অতি আনন্দিত অনুভৱ হয়। তন্ত্ৰটোৱে কয় যে আপুনি অনুসন্ধান কৰক আৰু শক্তি জাগ্ৰত কৰক। তন্ত্ৰটোৱে কয় যে আপুনি অনুসন্ধান কৰক আৰু শক্তি জাগ্ৰত কৰক। সেই শক্তি হৈছে দুৰ্গা। সেই শক্তিক আমি প্ৰাৰ্থনা কৰোঁ। নৱৰাত্ৰি ন দিন অনুসন্ধান আৰু সাধনাৰ দ্বাৰা নিজৰ ভিতৰৰ সুপ্ত শক্তিক জাগ্ৰত কৰাৰ এটা পৰ্ব। সংকল্প তথা নিশ্চয়ৰে নৱৰাত্ৰি ন দিন সাধনাৰ পথত অগ্ৰসৰ হ'ব লাগে। আজি এই পবিত্ৰ নৱৰাত্ৰি দিনটিত মা দুৰ্গাৰ ওচৰত আপোনাৰ নিজৰ মনৰ শক্তিবোৰক জাগ্ৰত কৰক। আজিলৈ ইমানেই।